फूड एंड सिविल सप्लाई डिपार्टमेंट जी फेयर प्राइस शॉप आसिल सुलभ मूल्य दुकान तात एटा आमार आगते सिद्धांत होइसिल जे 50খন বা 50খনতকৈ যাৰ কাৰ্ড ফৰ্ম আছে তেনে দোকানবিলাক বিলুপ্ত কৰি নতুন দোকানৰ লগত সংলগ্ন কৰা কিন্তু ফুডেন্স সিভিল মানে ফেয়াৰ প্ৰাইচ শ্বপ এছ'চিয়েচনে মাননীয় মুখ্যমন্ত্ৰীৰ লগত সাক্ষাৎ কৰি কিছু আলোচনাৰ পিছত আমি কেইটামান সিদ্ধান্ত পুনৰ লোৱা হ'ল যিসকল বিধৱা লোক আৰু যিসকল বিশেষভাৱে সক্ষম লোক তেখেতসকলৰ হাতত যিখিনি দোকান আছে এইখিনি ইয়াৰ পৰা ৰেহাই দিয়া হৈছে আৰু সেইখিনি দোকান পুনৰ আগৰ ধৰণে থাকিব আজি কেবিনেটে এই পূৰ্বৰ সিদ্ধান্ত সংশোধন কৰি বিধৱা লোকসকল আৰু শাৰীৰিকভাৱে বিশেষ সক্ষম লোকসকলৰ বাবে এইটো ৰেহাই দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ফুড এণ্ড চিভিল চাপ্লাই ডিপাৰ্টমেণ্টৰ যিখিনি ফেয়াৰ প্ৰাইচ শ্বপ আছিল সুলভ মূল্যৰ দোকান তাত এটা আমাৰ আগতে সিদ্ধান্ত হৈছিল যে 50খন বা 50খনতকৈ যাৰ কাৰ্ড ফৰ্ম আছে তেনে দোকানবিলাক বিলুপ্ত কৰি নতুন দোকানৰ লগত সংলগ্ন কৰা কিন্তু ফুড এণ্ড সিভিল মানে ফেয়াৰ প্ৰাইচ শ্বপ এছ'চিয়েচনে মাননীয় মুখ্যমন্ত্ৰীৰ লগত সাক্ষাৎ কৰি কিছু আলোচনাৰ পিছত আমি কেইটামান সিদ্ধান্ত পুনৰ লোৱা হ'ল যিসকল বিধৱা লোক আৰু যিসকল বিশেষভাৱে সক্ষম লোক তেখেতসকলৰ হাতত যিখিনি দোকান আছে এইখিনি ইয়াৰ পৰা ৰেহাই দিয়া হৈছে আৰু সেইখিনি দোকান পুনৰ আগৰ ধৰণে থাকিব আজি কেবিনেটে এই পূৰ্বৰ সিদ্ধান্ত সংশোধন কৰি বিধৱা লোকসকল আৰু শাৰীৰিকভাৱে বিশেষ সক্ষম লোকসকলৰ বাবে এইটো ৰেহাই দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ফুড এণ্ড চিভিল চাপ্লাই ডিপাৰ্টমেণ্টৰ যিখিনি ফেয়াৰ প্ৰাইচ শ্বপ আছিল সুলভ মূল্যৰ দোকান তাত এটা আমাৰ আগতে সিদ্ধান্ত হৈছিল যে 50খন বা 50খনতকৈ যাৰ কাৰ্ড ফৰ্ম আছে তেনে দোকানবিলাক বিলুপ্ত কৰি নতুন দোকানৰ লগত সংলগ্ন কৰা কিন্তু ফুড এণ্ড চিভিল মানে ফেয়াৰ প্ৰাইচ শ্বপ এছ'চিয়েচনে মাননীয় মুখ্যমন্ত্ৰীৰ লগত সাক্ষাৎ কৰি কিছু আলোচনাৰ পিছত আমি কেইটামান সিদ্ধান্ত পুনৰ লোৱা হ'ল যিসকল বিধৱা লোক আৰু যিসকল বিশেষভাৱে সক্ষম লোক তেখেতসকলৰ হাতত যিখিনি দোকান আছে এইখিনি ইয়াৰ পৰা ৰেহাই দিয়া হৈছে আৰু সেইখিনি দোকান পুনৰ আগৰ ধৰণে থাকিব আজি কেবিনেটে এই পূৰ্বৰ সিদ্ধান্ত সংশোধন কৰি বিধৱা লোকসকল আৰু শাৰীৰিকভাৱে বিশেষ সক্ষম লোকসকলৰ বাবে এইটো ৰেহাই দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে।